নমস্কার খবৰৰ নিউজ 18ৰ স্বাগতম ষ্টুডিঅত পৰস্পৰ গোস্বামী আজি অসম বিধানসভাৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়নৰ অন্তিম দুদিন আজি গৃহ সমষ্টি মাজুলীৰ বাবে মনোনয়ন দাখিল কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে সমৰ্থকৰ বিশাল সমদলৰে মাজুলীৰ উপায়ুক্ত কাৰ্যালয়ত মনোনয়ন দিব মুখ্যমন্ত্ৰী সোণোৱালে মনোনয়নৰ সময়ত মুখ্যমন্ত্ৰীৰ সংগ দিব মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু ৰাজ্যিক বিজেপিৰ সভাপতি ৰঞ্জিত কুমাৰ দাসে লগত উপস্থিত থাকিব কেইবাগৰাকীও হাই প্ৰফাইল নেতা মনোনয়ন দাখিলৰ পূৰ্বে নামঘৰত আশীষ ললে মুখ্যমন্ত্ৰী সোণোৱালে 2016 চনৰ নিৰ্বাচনত মুঠ 49,602টা ভোট লাভ কৰি মাজুলীত বিজয়ৰ শেষ হাঁহি মাৰিছিল সোণোৱালে ইয়াৰ বিপৰীতে সোণোৱালৰ প্ৰতিদ্বন্দ্বী আছিল ৰাজীৱ লোচন পেগু আৰু পেগুৱে পাইছিল 30,679টা ভোট বিৰোধীৰ মহাজোঁট গঠন হোৱাৰ পিছত এইবাৰো সোণোৱালৰ সন্মুখত প্ৰতিদ্বন্দ্বী হ'ব ৰাজীৱ লোচন পেগু অৱশ্যে মাজুলী জিলা ঘোষণাৰ পৰা যোৰহাট মাজুলী দলঙলৈকে সমষ্টিবাসীক দিয়া প্ৰতিশ্ৰুতি পূৰণেৰে নিৰ্বাচনৰ দৌৰত আগবাঢ়ি আছে মুখ্যমন্ত্ৰী সোণোৱাল আজি প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ মনোনয়নৰ আজি অন্তিমটো দিন বহুকেইগৰাকী হাই প্ৰফাইল নেতাই আজি মনোনয়ন পত্ৰ দাখিল কৰিব উপায়ুক্তৰ কাৰ্যালয়ত আৰু মনোনয়ন পত্ৰ দাখিলৰ বাবে কালিয়ে গৈ উপস্থিত হৈছে গৈ মাজুলীত মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু নামঘৰৰ দৃশ্য আমি দেখুৱাইছোঁ নামঘৰত গৈ তেওঁ আশীষ লৈছে মনোনয়ন দাখিলৰ পূৰ্বে শ্ৰীচৰণত মই প্ৰণাম জনাইছোঁ প্ৰভু ভগৱন্তৰ চৰণত কোটি কোটি প্ৰণিপাত যাচিছোঁ আশীৰ্বাদ বিচাৰিছোঁ যাতে অসমৰ আৰু অধিক মংগলাৰ্থে কাম কৰি যাব পাৰোঁ আৰু মাজুলীবাসী ৰাইজে যিমান মৰম চেনেহ দিছে যোৱা দিনবিলাকত মই কেতিয়াও পাহৰিব নোৱাৰো মই তেখেতসকলৰ ওচৰত চিৰঋণী যে তেখেতসকলৰ সকলো দিশতে যাতে উন্নয়নৰ ক্ষেত্ৰত আগুৱাই যাব পাৰে সকলো সময়তে শান্তিত থাকে আৰু এই পবিত্ৰ ভূমি সাংস্কৃতিক আৰু আধ্যাত্মিক ধ্যান ধাৰণাৰে এখন শক্তিশালী সমাজ অসমৰ বুকুত নিৰ্মাণ কৰাত মাজুলীয়ে যেন উল্লেখযোগ্য আগন্তুকজন ভূমিকা পালন কৰে এই ক্ষেত্ৰতো আমাৰ যিখিনি কৰণীয় সেইখিনি আমি শ্ৰদ্ধাভক্তিৰে কৰি যাম সমীক্ষা যিয়ে নহওক ৰাইজৰ সমীক্ষাটোৱে আচল সমীক্ষা হয়নে ৰাইজে থিৰাং কৰি থৈছে ৰাইজে অলৰেডি থিৰাং কৰিছে কাৰণ ৰাইজে পৰিৱৰ্তনৰ যিটো সুফল পাইছে প্ৰতিটো পৰ্যায়তে পাইছে আপুনি প্ৰতিটো বিভাগত প্ৰতিটো শ্ৰেণীৰ ৰাইজে আজি যিখিনি মৰ্যাদা সহকাৰে নিজৰ জীৱনটোক আগুৱাই নিয়াৰ যিখিনি সুযোগ লাভ কৰিছে আৰু চৰকাৰখনে সকলোকে আস্থা আৰু বিশ্বাসত লৈছে গতিকে সেইবাবে ৰাইজৰ একান্ত ইচ্ছা পুনৰ বিজেপি নেতৃত্বত মিত্ৰজোঁট চৰকাৰ হ'ব লাগে আৰু আছিল সৰ্বানন্দ সোণোৱালৰ প্ৰতিক্ৰিয়া তেওঁ ইতিমধ্যে ব্যক্ত কৰিছে যে পুনৰবাৰ মিত্ৰজোঁটৰ চৰকাৰে গঠন কৰিব অসমত আৰু পোনপটীয়া সম্প্ৰচাৰ আছে আমাৰ সাংবাদিক গৌতম বৰা এতিয়া গৈছোঁ গৌতমৰ কাষলৈ গৌতম আপোনাৰ কাষলৈ আহিছোঁ আৰু মাজুলীত আজি নিজৰ মনোনয়ন দাখিল কৰিব মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে পুৱাৰ ভাগত তেওঁ আশীষ লৈছে বৰ্তমান নামঘৰত গৈ নেদেখাজনৰ আশীষ লৈছে আৰু এই মুহূৰ্তৰ কি দৃশ্য দেখুৱাব কেইবজা তেওঁ যাব নিজৰ মনোনয়ন দাখিল কৰিবলৈ কোন কোন লগত উপস্থিত থকাৰ সম্ভাৱনা আছে এই দিনটোত হয় নিশ্চয়কৈ ৰশ্মিতা কিছু সময় পিছতে মুখ্যমন্ত্ৰীগৰাকীয়ে মনোনয়ন পত্ৰ দাখিল কৰিবলৈ যাব আৰু পুৱাৰ ভাগত ঘৰত গৈ তেখেতে ধূপ দীপ নৈবদ্য আগবঢ়াই আশীষ লৈছিলে তাৰপিছত তেখেতে আহি এক নাম কীৰ্তনত ভাগ লয় আৰু তাতো ভক্তগণৰ পৰা তেখেতে আশীষ বিচাৰে আৰু তাৰপিছত যি গড়মূৰ্চিত যি নীলকণ্ঠ মন্দিৰ আছে সেই মন্দিৰত গৈ তেখেতে তাতো তেওঁ ভগৱানৰ পৰা আশীৰ্বাদ বিচাৰে আৰু তাৰপিছত বৰ্তমান যি যাৱতীয় যিসমূহ কাম আছে সেই কামসমূহত ব্যস্ত হৈ পৰিছে মুখ্যমন্ত্ৰীগৰাকী আৰু বৰ্তমানে উপস্থিত হৈছে মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু সকলোৱে একেলগে কিছু সময়ৰ পিছতেই এই যাৱতীয় কামসমূহ হৈ উঠাৰ পিছতেই সকলোৱে সমদল কৰি গৈ যি ৰিটাৰ্ণিং বিষয়া কাৰ্যালয় আছে তাতে গৈ তেওঁলোকে মনোনয়ন পত্ৰ দাখিল কৰিব আৰু সকলোৰে দৃষ্টি আজি তাৰ ওপৰতে নিবদ্ধ আছে আৰু মুখ্যমন্ত্ৰীগৰাকীক আমি বহু আত্মবিশ্বাসী আজি দেখিবলৈ পাইছোঁ তেখেতৰ সৈতে যেতিয়া আমি কথা পাতিছিলোঁ তেখেতে আত্মবিশ্বাসে বহুখিনি কথা কৈছে আৰু ইয়াতে উৎসৱমুখৰ পৰিৱেশৰ সৃষ্টি হৈছে আমি দেখুৱাইছোঁ যে বহু সংখ্যক লোক ইয়াতে আছেহি আৰু তেওঁলোকৰ পৰা আমি জানিব চেষ্টা কৰিম যে 2016ৰ যি মাজুলী আছিলে 16ৰ পূৰ্বৰ যি মাজুলী আছিলে আৰু 2021ৰ যি মাজুলী তাৰ পাৰ্থক্য কেনেধৰণৰ যিসকল সৰ্বসাধাৰণ লোক আছে আমি মাজুলীবাসী আছে তেওঁলোকৰ পৰা জানিবলৈ চেষ্টা কৰিম দাদা আপোনাৰ পৰা জানিব বিচাৰিম হয় যে 2016ৰ আগৰ মাজুলী আৰু এতিয়াৰ মাজুলী কেনেকুৱা ডিফাৰেঞ্চ তাৰমানে আমাৰ যি হ'ল আমাৰ সভা খণ্ডলৈ তখন তাৰ পৰা যিটো মাজুলী আমাৰ নদীদ্বীপ বৃহত্তম মাজুলীৰ ভিতৰত নদীদ্বীপ সেইটো আজি তেখেতক শুভেচ্ছা জনাইছে তেখেতে এক নম্বৰ আমাৰ জিলাখন কৰিলে এক নম্বৰ আমাৰ ব্যক্তিগত কোনো দিব নালাগে
তেখেতে গোটেই আমাৰ কামখিনি সোশ্যালিষ্ট মানে যুৱক ধন্যবাদ জানাইছো বাইদেউ আপোনাক জানিব বিচাৰিম যে 2016ৰ পূৰ্বৰ মাজুলী আৰু 2021ৰ মাজুলী কি কি পাৰ্থক্য দেখিছে বহুতখিনি পাৰ্থক্য যেতিয়া মানে সেই সময়ত আমাৰ ইয়াৰ ৰাস্তা পদূলি বা যোৰহাটলৈ যোৱা মেলা বহুত অসুবিধা আছিলে আমাৰ যেতিয়া সৰ্বানন্দ সোণোৱাল ছাৰ আহিলে তেতিয়া আমাৰ ফেৰীও বাঢ়ি গ'ল ব্ৰহ্মপুত্ৰৰ ওপৰত আৰু ৰাস্তা ঘাটো বাঢ়ি গ'ল ধুনীয়া হ'ল মানে পৰিৱৰ্তন মানে বহুত পৰিৱৰ্তন ভাষাৰে আমি বুজাব নোৱাৰিম মাজুলীবাসী হিচাপে আমি দেখিবলৈ পাইছোঁ তিতাবৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া 2001ৰ পৰা বৰ্তমানলৈকে তেখেতে বিধায়ক বা মুখ্যমন্ত্ৰী হিচাপে তেখেতে প্ৰতিনিধিত্ব কৰিছে তিতাবৰ সমষ্টিক 20 বছৰ আপোনালোকৰ মাজুলীটো তেনে হোৱাৰ আশা আছেনে আছে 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 100% আশা আছে আমিও মানে ছাৰে যিমান দিনলৈ পাৰে আমি সিমান দিনলৈ ছাৰকে লগতে ৰাখিম বুলি ভাবিছোঁ 100% আছে হয় ধন্যবাদ জনাইছোঁ আৰু লোক আছে মই তেওঁলোকৰ জানিব চেষ্টা কৰিম দাদা কি ক'ব উন্নয়ন কাকত ৰাখি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই কৈছে যে এবাৰ মাজুলী পৰা তেখেতে মাজুলী পুনৰ প্ৰতিনিধিত্ব কৰিব কি কয় উন্নয়ন দেখা পাইছেনে যথেষ্টখিনি আমি উন্নয়ন দেখা পাইছোঁ যিহেতুকে আজিৰ পৰা 4-5 বছৰ আগত যিখিনি আমি উন্নয়ন দেখিছিলোঁ তাতোতকৈ বহু শতাধিক গুণে আজি মাজুলী বহুত উন্নত দিশলৈ গৈ আছে অহা যি আগন্তুক ইলেকশ্যন তাতো যে তেওঁক আমি পায় আৰু আমি আনন্দিত হৈছোঁ আৰু আৰু এটা বিশেষ আমি অনুৰোধ কৰোঁ আমি যিখিনি আমাৰ বিশেষ মাজুলী মাজুলীখনৰ কাৰণে 1 নম্বৰ আমাৰ হেৰি হৈ আছিলে দলংখন এই দলংখনৰ যেতিয়া তেওঁ মানে কি কাম আধাগিলা স্থাপন কৰিলে তাতকৈ আৰু সুখৰ খবৰ মাজুলীৰ কাৰণে একো নাই আৰু সোনকালে এইখিনি যেতিয়া আমাৰ হৈ উঠে সেয়ে আমি বিচাৰোঁ ধন্যবাদ জনাইছোঁ আৰু বহু মহিলা আছে মই তেখেতসকলৰ পৰা জানিবলৈ চেষ্টা কৰিম বাইদেউ বাইদেউ কি কয় নিশ্চয় মুখ্যমন্ত্ৰীগৰাকী কাষলৈকে আহিছে আজি কি কি কাৰণে মুখ্যমন্ত্ৰীগৰাকীক আপোনালোকে ভোট দিব বা কিয় বিচাৰিছে উন্নয়ন কিমান হৈছে মাজুলীৰ আমাৰ এতিয়া মাজুলীত বহুত মানে পৰিৱৰ্তনটো বহুত ভাল হৈছে আৰু আমাৰ যিখিনি অভাৱী হেৰি হৈ আছিলে আমাৰ সেইবোৰ তাৰমানে অকণমান ভাললৈ আহিছে তাকে আমি যেনিবা তেওঁ হেৰিটো উঠাতে পদুমত ভোট দিম বুলি আমি যাওঁ যিটো দলংখনো লাগে আমি লাগে মাজুলী দলংখনো লাগে সেইকাৰণে ছাৰৰ ওচৰত আমি আহিছোঁ ৰাস্তা পদূলি কেনেকুৱা হ'ল ভাল হৈছে ভাল হৈছে আগতকৈ বহুত ভাল হৈছে উন্নত হৈছে আমাৰ আগতকৈ আমি নিজাবকীয়াকৈ যদি একো পোৱা নাই ৰাজ্য হৈ সকলো বস্তু পাইছোঁ বুলি আমি আশা কৰিছোঁ হয় আমিও তেওঁ দ্বিতীয়বাৰ কাৰণে মাজুলীৰ পৰা ওলাইছোঁ আমিও 100 ভাগেই মানে ভোটত 100 ভাগৰ 100% ভোটতেই আমি যেন তেওঁক জিকাই পেলাই আমাৰ সপোনবোৰ পূৰণ কৰি দিয়ে তেওঁ বিশেষ ধন্যবাদ জনাইছো দলীয় সমৰ্থকৰে এতিয়া এনেদৰে দেখিবলৈ পোৱা গৈছে যে তেওঁৰ সৈতে মনোনয়ন পত্ৰ দিবলৈ যাব এইসকল দলীয় সমৰ্থক আৰু ইতিমধ্যে তাত এনেধৰণৰ এক উচ্চামুখৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু পুনৰবাৰ মাজুলীকে প্ৰতিনিধিত্ব কৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল যাতে পুনৰ এখন চৰকাৰৰ অধিষ্ঠিত হয় বা তেওঁক পুনৰ মুখ্যমন্ত্ৰী ৰূপত চাব বিচাৰিসকল মাজুলীবাসী ৰাইজে তাৰ পোনপটীয়া সম্প্ৰচাৰ গৌতমে দেখুৱালে অংশলৈ কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে সাধাৰণ সম্পাদক কল্যাণ গগৈ শিৱসাগৰ সমষ্টিৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হৈছিল গগৈ সোমবাৰে জিতেন্দ্ৰ সিঙৰ সৈতে বৈঠকত মিলিত হৈছিল গগৈ আৰু বিজেপিত যোগ দিয়াৰ আছে পূৰ্ণ সম্ভাৱনা কল্যাণ গগৈৰ এইমূহুৰ্ত খবৰ আমি জনাইছোঁ যে কংগ্ৰেছৰ পৰা পদত্যাগ সাধাৰণ সম্পাদক কল্যাণ গগৈৰ আৰু কিছুদিন পূৰ্বে তেওঁ সোমবাৰে অৰ্থাৎ কালিৰ দিনটো জিতেন্দ্ৰ সিঙৰ সৈতে তেওঁ বৈঠকতো মিলিত হৈছিল কিন্তু তাৰপিছত বৰ্তমান তেওঁ বিজেপিত যোগ দিয়াৰ আছে পূৰ্ণ সম্ভাৱনা কল্যাণ গগৈ ইতিমধ্যেই কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে সাধাৰণ সম্পাদক আছিল কংগ্ৰেছৰ শিৱসাগৰ সমষ্টিৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হোৱাৰ পিছতে তেওঁ কিয় বুজাৰিছে এনেদৰে আৰু কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে সোমবাৰে জিতেন্দ্ৰ সিঙৰ সৈতে বৈঠকত মিলিত হৈছিল আৰু বৰ্তমান বিজেপিত যোগ দিয়াৰ পূৰ্ণ সম্ভাৱনা কল্যাণ গগৈ যিমানেই সময় বাগৰি গৈছে সিমানেই দৃশ্যপট এতিয়া ৰাজনৈতিক দৃশ্যপট সলনি হোৱা দেখিবলৈ পোৱা গৈছে সমীকৰণ এতিয়া সলনি হৈছে বৰ্তমান ৰাজনৈতিক নেতাই বৰ্তমান যি মুখা পিন্ধিছে সেই মুখা ফলো কৰা দৃশ্য দেখিবলৈ পোৱা গৈছে প্ৰতিটো ৰাজনৈতিক দলতেই বৰ্তমান টিকটৰ পৰা বঞ্চিত হোৱাৰ পিছতে আন এটা ৰাজনৈতিক দললৈ অৰ্থাৎ বিপৰীত ৰাজনৈতিক দললৈ যোৱা দৃশ্য দেখিবলৈ পোৱা গৈছে আৰু এইবাৰ খবৰ আমি জনাইছোঁ যে কংগ্ৰেছৰ পৰা পদত্যাগ কৰিছে সাধাৰণ সম্পাদক কল্যাণ গগৈয়ে শিৱসাগৰ সমষ্টিৰ প্ৰাৰ্থিত্বৰ পৰা বঞ্চিত হোৱাৰ পিছতে বৰ্তমান কল্যাণ গগৈয়ে পদত্যাগ কৰিছে সোমবাৰে জিতেন্দ্ৰ সিঙৰ সৈতেও বৈঠকত মিলিত হৈছিল কল্যাণ গগৈ বিজেপিত যোগ দিয়াৰ আছে পূৰ্ণ সম্ভাৱনা কল্যাণ গগৈ
SST তালাচী অভিযান বাঘবৰ অভিমুখী এখন বলেৰোৰ পৰা জব্দ কৰা হৈছে 19,55,000 টকা বৰপেটাৰ জেল ৰোডত বৰপেটাৰ চক্ৰ বিষয়াৰ নেতৃত্বত অভিযান চলাই বলেৰো বাহনৰ পৰা জব্দ কৰা হয় ধনখিনি বলেৰো বাহনত থকা আশ্ৰাফুল সিগদাৰ সুবান আলী আৰু মফিদুল ইছলামৰ পৰা জব্দ কৰা হয় ধনখিনি টকাৰ উৎস সন্দৰ্ভত কোনো নিৰ্ভৰযোগ্য তথ্য দাখিল কৰাত ব্যৰ্থ হোৱা টকাখিনি বৰপেটা কোষাগাৰত জমা কৰা হৈছে নিৰ্বাচনত ভোটাৰক প্ৰভাৱিত কৰাৰ উদ্দেশ্যে অবৈধ ধনৰ সৰবৰাহ বন্ধ কৰাৰ বাবে বৰপেটা জিলা প্ৰশাসনে গ্ৰহণ কৰা তৎপৰতাৰ অংশ হিচাপে এই ধনখিনি জব্দ কৰা হৈছে নিজৰ লোকৰ পৰা জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ ধন বৰপেটাৰ নিশাৰ ঘটনা এছএছটি তালাচী অভিযান বাঘবৰ অভিমুখী এখন বলেৰোৰ পৰা জব্দ কৰা হৈছে 19,55,000 টকা বৰপেটাৰ জেল ৰোডত বৰপেটাৰ চক্ৰ বিষয়াৰ নেতৃত্বত অভিযান চলাই বলেৰো বাহনৰ পৰা জব্দ কৰা হৈছে ধনখিনি বলেৰো বাহনখনত থকা আশ্ৰাফুল সিগদাৰ সুবান আলী আৰু মফিদুল ইছলামৰ পৰা জব্দ কৰা হৈছে ধনখিনি টকাৰ উৎস সন্দৰ্ভত কোনো নিৰ্ভৰযোগ্য তথ্য দাখিল কৰাত ব্যৰ্থ হোৱা টকাখিনি বৰপেটা কোষাগাৰত জমা ৰখা হৈছে মাহেকীয়া লজ্জা নহয় মাহেকীয়া আমাৰ গৰ্ব এইটো এটা অতি গুৰুত্বপূৰ্ণ ৰাষ্ট্ৰীয় বিষয় সজাগতাৰ অভাৱৰ বলি লক্ষ লক্ষ কন্যা সন্তান মাহেকীয়াৰ বিষয়টো পাঠ্যক্ৰমভুক্ত হোৱা উচিত আহ্বান জনালে গাইনকলজিষ্ট কনচালটেণ্ট ডাইৰেক্টৰ ডক্টৰ জ্যোতিমালা বৰদলৈ ভট্টাচাৰ্যই আহক আমি সকলোৱে অংশ লওঁ মাহেকীয়া কোনো লাজ লগা বা ভয় খোৱা বস্তু নহয় তোমালোকে নিজৰ মাক বাইদেউ তোমালোকৰ শিক্ষয়িত্ৰীক যিকোনো মনৰ ভয় মনৰ ভাৱ খুলি ক'বলৈ চেষ্টা কৰিবা এইটো এটা সম্পূৰ্ণ নৰ্মেল প্ৰচেছ এগৰাকী ছোৱালীৰ লাইফত এগৰাকী মহিলাৰ লাইফত নাৰীত্বৰ এটা প্ৰধান অংগ সৰু সৰু ছোৱালীবিলাকৰ ব্লিডিংটো অলপমান বেছিকৈ হৈ আছে ছোৱালীজনীয়ে স্কুল যাব নোখোজে বা খেলা ধূলা কৰিব নোখোজে বা ঘৰতে থাকিব খোজে চ' এইটো এটা আপোনাৰ এনিমিয়াৰো এটা লক্ষণ হ'ব পাৰে ভাগৰ লাগি থাকে চ' সেইটো আমি মাক হিচাপে গুৰুত্ব দিব লাগিব আৰু বহুত ক্ষেত্ৰত দেখা পাওঁ যে পেটৰ বিষ হৈছে মাহেকীয়াৰ সময়ত সেইটো খুব চিন্তা কৰে কিন্তু প্ৰথম দিনাখন যিটো মাহেকীয়াৰ পেটৰ বিষ হয় সেইটো এটা নৰ্মেল লক্ষণ বুলি আমি ধৰোঁ চ' প্ৰথম দিনাখন মাহেকীয়াৰ বিষটো আমি ইমান চিন্তা নকৰোঁ কিন্তু কিছুমান মাহেকীয়াৰ বিষ আছে যে আপোনাৰ আৰম্ভণিৰ পৰা শেষৰলৈকে সেই মেন্সৰ প্ৰথম দিনৰ পৰা পাঁচদিনলৈকে আপোনাৰ বিষাই থাকে কণ্টিনিউৱাছলি বিষাই থাকে তেতিয়া আমি তোমাৰ আমি ডক্টৰৰ পৰামৰ্শ ল'ব লাগিব সেইটো মনত ৰখাটো উচিত দিছ ইজ এ নেশ্যনেল ইছ্যু উই হেভ চিন দেট লেক অফ এডুকেশ্যন এণ্ড এৱেৰনেছ এবাউট দিছ about periods have affected the education and future of Indians, millions of young girls. Let's all join this movement and empower women. Period of Pride, Ek Swachh Soch, a PNG Whisper and Network 18 initiative. আৰু ৰায়পুৰ অনুষ্ঠিত হৈ থকা ৰোজ ছেফটি ৱৰ্ল্ড টি টুৱেণ্টি ক্ৰিকেট ছিৰিজত দক্ষিণ আফ্ৰিকা লিজেণ্ডক 9 উইকেটত পৰাস্ত কৰে শ্ৰীলংকা লিজেণ্ডে প্ৰথমে শ্ৰীলংকাৰ বলাৰসকলে চমকপ্ৰদ প্ৰদৰ্শন কৰে পিছত শ্ৰীলংকাৰ অধিনায়ক তিলক ৰণ্টে দিলছানৰ অপৰাজিত অৰ্ধশতকৰ সহায়ত নিজৰ দলক জয়ী কৰোৱায় ৰোড ছেফটি ক্ৰিকেট ৱৰ্ল্ড ছিৰিজ দক্ষিণ আফ্ৰিকাক পৰাজিত কৰিলে শ্ৰীলংকা লিজেণ্ডে 9 উইকেটত জয়ী শ্ৰীলংকা লিজেণ্ড 89 ৰাণতে ইনিংছ সামৰিলে দক্ষিণ আফ্ৰিকাই জয়ৰ বাবে শ্ৰীলংকাক প্ৰয়োজন আছিল 90 ৰাণৰ এটা উইকেটৰ বিনিময়ত 92 ৰাণ সংগ্ৰহ শ্ৰীলংকা লিজেণ্ডৰ অপৰাজিত হৈ দিলছানে সংগ্ৰহ কৰে 50 ৰাণ থাৰাংগাৰ বেটৰ পৰা আহে 27 ৰাণ 8 ৰাণ সংগ্ৰহ কৰিয়ে আউট সনত জয়সূৰ্য তিলক ৰত্নে দিলছানৰ বিস্ফোৰক ইনিংছ শ্ৰীলংকান বলাৰৰ সন্মুখত
নটখিৰ কৰিলে দক্ষিণ আফ্ৰিকাৰ বেটছমেনে। তিলকৰত্নে দিলছানৰ বিস্ফোৰক ইনিংছ আৰু শ্ৰীলংকান বলাৰৰ সুন্দৰ প্ৰদৰ্শনৰ ফলত দক্ষিণ আফ্ৰিকাৰ লিজেণ্ডক 9 উইকেটত পৰাস্ত কৰে শ্ৰীলংকা লিজেণ্ডে। খেলখনত প্ৰথমে শ্ৰীলংকাৰ বলাৰসকলে চমকপ্ৰদ প্ৰদৰ্শন কৰে। দক্ষিণ আফ্ৰিকাই 19 অভাৰত মাত্ৰ 89 ৰাণে সংগ্ৰহ কৰিবলৈ সক্ষম হয়। শ্ৰীলংকাৰ হৈ সনত জয়সূৰ্য, ৰংগনা হেৰাট আৰু কুলাচেকেৰাই 2টাকৈ উইকেট দখল কৰে। দক্ষিণ আফ্ৰিকাৰ হৈ পুটিকে সৰ্বাধিক 39 ৰাণ সংগ্ৰহ কৰে। বাকী দক্ষিণ আফ্ৰিকাৰ 9গৰাকী খেলুৱৈয়ে দহকৰ ঘৰেই অতিক্ৰম কৰিব নোৱাৰিলে। 90 ৰাণৰ লক্ষ্যৰে খেলপথাৰত নমা শ্ৰীলংকাৰ দলে অপেনাৰ তিলকৰত্নে দিলছানৰ বিস্ফোৰক ইনিংছৰ সহায়ত সুন্দৰ আৰম্ভণি কৰে। কিন্তু দিলছানৰ সহযোগী অপেনাৰ সনত জয়সূৰ্য 8 ৰাণ কৰি আউট হয়। পিছত উপুল ধাৰাংগাই দিলছানৰ সৈতে ইনিংছ আগুৱাই নিয়ে। 27 ৰাণ সংগ্ৰহ কৰি অপৰাজিত হৈ ৰয় উপুল ধাৰাংগা। দিলছানে 7টা ফ'ৰৰ সহায়ত 40টা বলত 50 ৰাণ সংগ্ৰহ কৰে। শ্ৰীলংকাৰ লিজেণ্ডে 14 অভাৰতে 92 ৰাণ সংগ্ৰহ কৰি খেলখনত জয়ী হয়। আৰু উভতি আহিছো ৰাজ্যৰ ৰাজনৈতিক খবৰৰ মাজলৈ। আজিৰ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিম দুদিন মনোনয়ন দাখিলৰ আৰু আজি বটদ্ৰৱা সমষ্টিৰ বাবে মনোনয়ন দাখিল কৰিব বিধায়িকা আঙুৰলতা ডেকাই। নগাঁও জিলা উপায়ুক্তৰ কাৰ্যালয়ত আজি মনোনয়ন দাখিল কৰিব আঙুৰলতাই আৰু ই ডিষ্ট্ৰিক্ট বাহনত এনেদৰে মনোনয়ন দাখিল কৰিবলৈ নিজৰ সন্তানসকললৈ অগ্ৰসৰ হৈছে বিধায়িকা আঙুৰলতা ডেকাই। গায়ন বায়নেৰে তেওঁক এনেদৰে আদৰি লৈ গৈছে দলীয় সমৰ্থকসকলে। বটদ্ৰৱাৰ বাসগৃহৰ পৰা এতিয়া সমৰ্থকৰ বিশাল সমদলেৰে এনেদৰে ঢোলে ঢকৰে নগাঁৱলৈ বুলি ৰাওনা হৈছে আঙুৰলতা ডেকা। দলীয় সমৰ্থকৰ সৈতে এনেদৰে উপায়ুক্ত কাৰ্যালয়লৈ নগাঁৱলৈ বুলি ৰাওনা হৈছে বটদ্ৰৱাৰ বিধায়িকা আঙুৰলতা ডেকা। গায়ন বায়নেৰে তেওঁক এনেদৰে উষ্মভাৱে আদৰি লৈ যোৱা হৈছে উপায়ুক্তৰ কাৰ্যালয়লৈ।